Hello everyone. তলাতল ঘৰ চাই আহি এটা ৰংঘৰ পালোহি ৰংঘৰ এয়া গেটৰ মুখলৈকে আহি পালো এটা টিকেট লৈ লওঁ আৰু তলাতল ঘৰ ভিডিঅ' কোনে কোনে চোৱা নাই চাই ল'ব এফালে আমি টিকেট কাটি ল'লোঁ এতিয়া আমি সোমাই আহিলোঁ এয়া হৈছে ৰংঘৰ আৰু এটা ভিতৰলৈ গৈ আছোঁ আপোনালোকক দেখুৱাম কি আছে ভিডিঅ'টো সেইকলৈকে চাই থাকিব ৰংঘৰখন সঁচাকৈয়ে বহুত ধুনীয়া ৰংঘৰ বুলি ক'লে অসমৰ চুকে কোণে সকলোৱে জানে ৰজা দিনতে বনাই থৈ যোৱা ঘৰ আহোম ৰাজত্বকালতে আৰু ইয়াতে ৰজাসকলে ওপৰৰ মহলত বহি মৌ যুঁজ চৰাই যুঁজ লগতে মৌ আৰু হাতীৰ যুঁজ ওপৰৰ পৰাই চাই ৰজাসকলে উপভোগ কৰিছিলে এতিয়া আমি ভিতৰলৈ গৈ আপোনালোকক দেখুৱাই আছোঁ ভিতৰত আহি পালোঁ এফালে মানুহ বহি আছে ইয়াত আহি পাই অলপ ঠাণ্ডা পাইছোঁ দিনটোত বহুত গৰম বহুত ৰ'দ দিছে আৰু ইয়াতে ইমান ধুনীয়া বতাহ মাৰি আছে এতিয়া আমি ওপৰলৈ গৈ থাকোঁ এয়া ওপৰলৈ যোৱা ষ্টেপ ওপৰৰ পৰা মানুহ নামি আহি আছে এতিয়া ময়ো লাহে লাহে গৈ থাকোঁ এইফালে চাওক ষ্টেপটো ওখ আছে অলপ এয়া আহি পালোঁ ইয়াতে বহি ৰজাসকলে ৰং ধেমালিবোৰ চাইছিলে এয়া এইফালে অলপ দেখাইছোঁ দুৱাৰবিলাক চাওক বহল ডাঙৰ আৰু ইমান ধুনীয়া বতাহ মাৰি আছে আগফালৰ পৰিৱেশটো অলপ দেখাই দিছোঁ এয়া চাওক কিমান ক্লিন কৰি ৰাখিছে এইফালে জ্ঞানীৰ দেউতাকে জ্ঞানীক লৈ আহি আছে এইফালে মৌ যুঁজ লাগি থকা বনাই থোৱা আছে সঁচাকৈয়ে তাই মৌ বুলি ভাবিছে সেয়ে দেউতাকক লৈ গ'ল আৰু চাই আহিলে এতিয়া ওপৰৰ পৰা নামি যাম আৰু এইফালে অলপ দেখাই দিছোঁ আকৌ এয়া ষ্টেপ পালোহি লাহে লাহে যাব লাগিব গৰম বহুত ইয়াৰ পৰা ওলাই গৈ এতিয়া ডাইৰেক্ট যাম আমি শিৱসাগৰ টাউন তাতে আছে শিৱদৌল ওলাই আহি আমি স্কুটিত উঠি ল'লোঁ এতিয়া গৈ থাকোঁ এয়াই হৈছে শিৱসাগৰ টাউন টাউন আহি পালোঁ এতিয়া শিৱদৌললৈ গৈ আছোঁ এইফালে মন্দিৰটো অলপ দেখা পাইছে নহয় এইটোৱে হৈছে শিৱদৌল এতিয়া আমি শিৱদৌল আহি পালোঁ আহি পাই গেটটো অলপ পাৰ হৈ আহিলোঁ শিৱদৌলৰ ওচৰতে শিৱসাগৰ পুখুৰীটো একেবাৰে ওচৰত লাগি আছে সেইটোকে চাবলৈ গৈ আছোঁ এয়া শিৱদৌল দেৱীদৌল ইয়াতে আছে পিছফালৰ পৰা অলপ দেখাই দিছোঁ এই আগৰটো হৈছে শিৱদৌল এইটো হৈছে দেৱীদৌল আৰু এই শিৱদৌলত লাগি থকা দৌলটো হৈছে বিষ্ণুদৌল আৰু এয়াই হৈছে শিৱসাগৰ পুখুৰী কিমান ডাঙৰ চাওকচোন আৰু কিমান ধুনীয়া এতিয়া আমি গোটেই ৰাউণ্ডটো ঘূৰি চাম এফালে আকৌ অলপ দেখাই দিছোঁ এয়া দেখিছে কিমান ডাঙৰ আছে এতিয়া স্কুটিত উঠি ল'লোঁ উঠি গৈ আছোঁ সেইফালে দেখিছে নহয় এইটোৱে হৈছে শিৱদৌল আমি এইটো পাৰে আছোঁ কিমান ডাঙৰ আপোনালোকে ধৰিব পাৰিছে চাগে গোটেই ৰাউণ্ডটো ঘূৰি চালোঁ সিপাৰৰ পৰা এইটো ছাইড আহিলোঁ আৰু এইফালে সৰু সৰু ফাষ্টফুডৰ দোকানবোৰ আছে আৰু এই পুখুৰীটো আহোম ৰজা স্বৰ্গদেউ শিৱসিংহৰ ৰাজত্বকালতে খন্দুৱাইছিল তেওঁৰ দ্বিতীয় পত্নী অম্বিকা কুঁৱৰীৰ নামত এতিয়া আমাৰ ইয়াৰে গোটেইখিনি জেগা চোৱা হ'ল ইয়াৰ পৰা ওলাই গৈ আছোঁ কাৰেংঘৰ চাবলৈ আপোনালোকে ভিডিঅ'টো চাই থাকিব এয়া হৈছে নাজিৰালৈ যোৱা ৰাস্তা নাজিৰা গড়গাঁৱত আছে কাৰেংঘৰ এতিয়া সন্ধিয়া হ'ব হৈছে আৰু আমাৰ ওচৰত বেছি টাইম নাই সোনকালে গৈ পাব লাগিব নহ'লে গেট বন্ধ কৰি দিব আহি পালোঁ এতিয়া গড়গাঁও গড়গাঁৱৰ ভিতৰতে আছোঁ এইফালে হৈছে কাৰেংঘৰ যোৱা ৰাস্তা আৰু ওচৰতে স্কুল এখন আছে এয়া হৈছে গেট আৰু টিকেট কাউণ্টাৰ মানুহ নাছিলে আৰু আমি সোনকালে টিকেট লৈ ভিতৰলৈ সোমাই আহিলোঁ এইফালে জ্ঞানী হুলে দেউতাকে লৈ আছে গীতালীহঁতে আমাতকৈ আগত গৈ পালে সিহঁতে ভিতৰত আছে আমি এতিয়া জাষ্ট আহি পাইছোঁ সন্ধিয়া হ'ল আৰু বেছি টাইম আমি থাকিবলৈ নাপামে ইয়াতে এয়া চাওক ধুনীয়াকৈ এনেকৈ ফুলবোৰ ৰোৱা আছে আৰু ইমান ধুনীয়াকৈ ফুল ফুলি আছে
পরিবেশটো সঁচাকৈয়ে বহুত ধুনীয়া পরিবেশ। জ্ঞানী হাৰ পালে, মোৰ ওচৰলৈ আহিবলৈ কান্দিছে তাই। এতিয়া তাইক লৈ মই গৈ আছোঁ, দেউতাকে ভিডিঅ' কৰি দিছে। এয়াই হৈছে কাৰেং ঘৰ, চাওকচোন কিমান ধুনীয়া ৰাজকাৰেং। আৰু এইফালে আমি ভিতৰলৈ সোমাই যাম। এতিয়া ভিতৰলৈ সোমাই আহিলোঁ আমি। এইফালে চাওক, ইয়াৰ ষ্টাইলটো অলপ বেলেগ আছে, উঠা ষ্টাইলবিলাকো অলপ অলপ বেলেগ আছে। ইমান ধুনীয়াকৈ বনাইছে চাওকচোন। এতিয়া ওপৰলৈ উঠি গৈ আছোঁ। এয়া ওপৰলৈ উঠি যোৱা ষ্টেপটো হয়। জ্ঞানীক লৈ লাহে লাহে গৈ আছোঁ। এইফালে মই ওপৰলৈ আহি পালোঁ। ওপৰত এনেকৈ আছে। এয়া দেখিছে আপোনালোকে কেনেকুৱা আছে। ভিতৰৰ ছাইডটো চাওক। গীতালীহঁতকো লগ পালোঁ। আমি গোটেইকেইজনে মিলি চাই আছোঁ ক'ত কি আছে, অলপ অলপে চাব পাৰিম আৰু। এতিয়া বাহিৰত আহিলোঁ ওপৰ মহলৰ। ঘৰটো নিজেও চুই চালোঁ, জ্ঞানীকো চাবলৈ দিলোঁ। জ্ঞানীৰ দেউতাকে ফটো মাৰি দিব কৈছিল, মই ভিডিঅ' কৰি দিলোঁ নজনাকৈ। আৰু এয়া চাওকচোন, ওপৰৰ পৰা তলৰ পৰিৱেশটো দেখাই দিছোঁ। কিমান ধুনীয়া পৰিৱেশ, চাৰিওফালৰ পৰিৱেশটো সেউজীয়া সেউজীয়া, ইমান ধুনীয়া। আৰু অলপ থাকিব মন আছিল কিন্তু সন্ধিয়া হৈ গ'ল। এইফালে মাটিও আছে, গেট বন্ধ কৰিব টাইম হ'ল বোলে। এতিয়া আমি তললৈ গৈ আছোঁ। এয়া চাওক কোঠাবোৰ, হাতী ভৰিটোৰ নিচিনা লাগে দেখাত, ডাঙৰ ডাঙৰ। এফালে আৰু অলপ দেখাই দিছোঁ। এইটো হৈছে তললৈ যোৱা ষ্টেপটো। এজন এজনকৈ নামি গৈ আছোঁ আমি। আন্ধাৰ আছে, ওপৰৰ পৰা টৰ্চ জ্বলাই দিছে। আৰু একদম ওপৰলৈ যোৱা ৰাস্তাটো বন্ধ কৰা আছে, যাবলৈ নাপালোঁ আমি। এয়াই আছে ৰজাৰ ৰাজমহল। আৰু কোনে কোনে চোৱা নাই চাবলৈ আহক, সঁচাকৈয়ে বহুত ধুনীয়া। এতিয়া আমি বাহিৰত আহিলোঁ। এইফালে গীতালী আৰু ভাইটি আহি আছে, আৰু এইফালে জ্ঞানী, দেউতা আৰু জ্ঞানী ওলাই গ'ল। আৰু জ্ঞানী আকৌ মোৰ ওচৰলৈ দৌৰি আহি আকৌ দেউতাকৰ ওচৰলৈ দৌৰি গৈছে। আৰু কাৰেংঘৰ আহিবলৈ দুটা দুৱাৰ আছে, পানী দুৱাৰ আৰু বৰ দুৱাৰ, ৰজা দিনতে বনাই থৈ যোৱা। আমি পানী দুৱাৰেদি সোমাই আহিছিলোঁ, ভিডিঅ' কৰিবলৈ নহ'ল। এয়া হৈছে বৰ দুৱাৰ। ওলাই আহোঁতে বৰ দুৱাৰেদি ওলাই আহিছোঁ। আৰু ভিডিঅ'টো চাই কেনেকুৱা পালে জনাবলৈ নাপাহৰিব।